সৰু অনুষ্ঠান আৰু সুন্দৰত আমি মোৰ জন্মদিন পালন আৰু এটা বছৰ মোৰ কমপ্লিট হ'ল জীৱনৰ আৰু বছৰটো শেষ হৈছেগৈ লাহেকৈ নতুন বছৰ আহিব অহা বছৰ নতুন বছৰত সকলোৰে ভাল হওক সেইটোৱে কামনা কৰোঁ এই বছৰটো ইমান বেয়া গ'ল সকলোৰে গোটেই পৃথিৱীত সেইটো আকৌ ঘূৰি নাহক তাকে কামনা কৰিছোঁ আৰু নতুন বছৰটোত আমি নতুন পৰিকল্পনাৰে নতুন নতুন ভাল কাম কৰি যাম তাকে আশা কৰিলোঁ আৰু সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু নতুন নতুন কিছুমান প্ৰচেষ্টা আছে মোৰ নতুন নতুন প্লেনছ আছে নতুন বছৰত সকলোৱে গম পাব লাহে ধীৰে মই ক'ম তেতিয়া আৰু সকলোৰে সহযোগিতা কামনা কৰিছোঁ আমাৰ পৰিকল্পনা কেইবাটাও আছে এলবামৰ কাম আছে এখন নতুন চিনেমা মই চাগে ফেব্ৰুৱাৰীত ষ্টাৰ্ট কৰিম আকৌ হিন্দী এখন চিনেমা কৰিম বুলি ভাবিছোঁ অলপ বেলেগ ধৰণৰ ষ্টৰী এটা লৈ তাৰোপৰি সকলোৱে গম পাইছে আমি বৃন্দাবন ছুপাৰ মাৰ্ট বুলি এটা প্ৰতিষ্ঠান আৰম্ভ কৰিম গোটেই অসমত আমাৰ লোকেল বস্তু লৈ আমাৰ প্ৰডাক্ট লৈ গতিকে জানুৱাৰী মানৰ পৰা তাৰ কামো আছে আমাৰ ঘূৰিব লাগিব আৰু তাৰপিছত চাওঁচোন নতুন বছৰটো আৰু যি চিন্তা আহে নতুন পৰিকল্পনা আহে কৰি যাম এফালৰ পৰা কালি বিশেষ ৰখা নাই এইবাৰ তাৰমানে ক'ভিডৰ কাৰণেও তেনেকৈ একো আমি কৰিব পৰা নাই যদিও ফেন ক্লাবে কৰি আছে বিভিন্ন জেগাত প্ৰায় বেলেগ বেলেগ ডিষ্ট্ৰিক্টত চব ফেন ক্লাবে নিজৰ নিজৰ অনুষ্ঠান ৰাখিছে ৰক্তদান হওক কিবা হওক গানৰ কম্পিটিশ্যন পাতিছে ক'ৰবাত নাটকৰ কম্পিটিশ্যন পাতিছে চ' সেইধৰণে কাম কৰিব আমাৰ গোটেই ল'ৰা ছোৱালীখিনিয়ে ফেন ক্লাবৰ আৰু মই চাগে কাইলৈ এটা য়োগা কম্পিটিশ্যন এটা পাতিছোঁ খাৰগুলিত তাত যাম অলপ দেৰিৰ কাৰণে তাৰপিছত গধূলি নাজানো কি কৰোঁ ঘৰতে থাকিম চাগে